মানুহ লালে নাই মানুহ লালে নাই নামি যোৱা নামি যোৱা মানুহ ধোৱা মানুহ ধোৱা নামি যোৱা নামি যোৱা মানুহ কেইটা ওলোৱা মানুহ ওলোৱা মানুহ ওলোৱা চিমেণ্ট নেকি পাইবা নোৱাৰি ওলাব তেজে নে তেলে ধৰিব নে তেল তাকোন পানী দি দিয়া পানী চাহ আছে কিন্তু মানে দুখ পাইছে মাৰি আছো ৰ'ব মাৰি আছো মানুহটো ধৰিব লাগিব নেকি বাহিৰত লৈ আহা নেকি